নলবাৰী জিলাৰ খাজৰাত যিটো মহাদেৱৰ 91 ফুট দৈৰ্ঘ্যৰ মূৰ্তিটো নিৰ্মাণ কৰি আছিলে, আজি সেই মূৰ্তিটো আনুষ্ঠানিকভাৱে উন্মোচন কৰিলে। আৰু যিহেতু আজি মহাশিৱৰাত্রি হয়, গতিকে আজি দিনটোতে উন্মোচন কৰিলে মানুহৰ ভিৰ যথেষ্ট আছিলে। লগতে তাতে বহুত ধুনীয়াকৈ পূজা পাতল কৰি আছিলে। লগতে মূৰ্তিটো চাবলৈ বিশেষকৈ মানুহৰ ভিৰ বহুত বেছি দেখা গৈছিলে। সেয়া দূৰৰ পৰাই মূৰ্তিটো দেখা পোৱা যায়, বহুত ওখ, গতিকে ওচৰলৈ গ'লে মানে বহুত ওপৰলৈ চাব লাগে, খুব বেছি ভিৰ আছিলে মানুহ। সেয়া চাওকচোন, মই মূৰ্তিটো ধুনীয়াকৈ আপোনালোকক এবাৰ দেখাইছোঁ। সেয়া চাওক, মূৰ্তিটো মই তলৰ পৰা দেখাবলৈ চেষ্টা কৰিছোঁ। মানুহবোৰ মানে কিমান তলতে থাকে, 91 ফিট, যিহেতু কিমান ওখ, বৰ ধুনীয়া লগা। এয়া চাওকচোন মানুহৰ কিমান ভিৰ, ই ৰিক্সা বা সৰু বাইক, তেনেকুৱা সৰু সৰু গাড়ী, তেনেকুৱা বহুতখিনি জাম হৈ গৈছিলে। লগতে এয়া যিহেতু দোকানবোৰ আহিছে, দোকানবোৰৰ কাৰণেও বহুতখিনি জাম হোৱা দেখা গৈছিলে। ফ্ৰেণ্ডছ, আজি যদি এই ভিডিঅ'টো চাই আপোনালোকে ভাল পালে, তেতিয়াহ'লে লাইক কৰিব আৰু চেনেলত যদি নতুন হয় তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আজিলৈ আহিছে।